নমস্কার আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মাগী দাশ্রী মৰাবাৰী উন্নয়ন খণ্ডৰ গাণনিক বিষয়া গ্ৰেপ্তাৰ চৰকাৰী ধন আপহাতৰ অভিযোগত গ্ৰেপ্তাৰ জ্যেষ্ঠ গাণনিক বিষয়া জিতেন্দ্ৰ নাথক মৰাবাৰী খণ্ড উন্নয়ন বিষয়া কাশ্মীৰী বেগমৰ এজাহাৰৰ ভিত্তিতে গ্ৰেপ্তাৰ গুৱাহাটীত সঞ্চালকৰ যৌন নিৰ্যাতনৰ কাণ্ড লখিমপুৰৰ পৰা অহা নাবালিকা ককা কাইটাকৰ বেহাৰবাৰীৰ হোটেলত নমাই দিম বুলি কৈ ই ৰিক্সাৰে উঠাই নি যৌন নিৰ্যাতন সাথীৰ উৰ্ধৰ ৰিক্সা চালকৰ বেহাৰবাৰীত ই ৰিক্সাত উঠাই নি হকী ষ্টেডিয়াম হৈ লখৰা বামুণপাৰালৈ নিছিল নাবালিকাগৰাকী মহাৰাষ্ট্ৰৰ থানেত ভয়ংকৰ বিস্ফোৰণ ৰাসায়নিক কাৰখানাত লাগিল বিস্ফোৰণ তাৰ পিছতে এই জুইৰ ঘটনা থিতাতে নিহত হৈছে সাতগৰাকী আহত চল্লিশৰো অধিক নিহতসকলৰ ভিতৰত আছে দুগৰাকী মহিলা লোকসভা নিৰ্বাচনৰ পিছতে ৰাজ্যত ৰাজনৈতিক তৎপৰতা এইবাৰ ৰাজনীতিলৈ আহিল কবিতা লিখি চৰকাৰী ষড়যন্ত্ৰৰ বলি হোৱা বৰ্ষাশ্ৰী বুঢ়াগোহাঁই যোৰহাটত অখিল গগৈৰ উপস্থিতিত ৰাইজৰ দলৰ যোগদান কৰিলে বৰ্ষাশ্ৰীয়ে ডক্টৰ সংগীতা ডক্টৰ ৱালিউল কান্দৰ ফাইনেল চাৰ্জশ্বীট দাখিল হ'ল চাৰ্জশ্বীটত অভিযুক্ত কৰা হৈছে পাঁচগৰাকীক ডক্টৰ সংগীতা দত্ত ৱালিউল ইছলামৰ লগতে উৎপলা বসু ব্যক্তিগত সহায়িকাকো অভিযুক্ত কৰা হৈছে চাৰ্জশ্বীটত চি জি এম আদালতত মহানগৰ আৰক্ষীয়ে দাখিল কৰিলে চাৰ্জশ্বীট এটা বছৰৰ অন্তত আদালতত চিকিৎসক দম্পতীৰ বিৰুদ্ধে দাখিল হ'ল চূড়ান্ত অভিযোগনামা ফৰেনচিক ৰিপৰ্টসহ সকলো তথ্য সন্নিৱিষ্ট কৰি চি জি এম আদালতত মহানগৰ আৰক্ষীয়ে দাখিল কৰিছে চাঞ্চল্যকৰ ঘটনাৰ চাৰ্জশ্বীট মহানগৰীত স্বামীক ৰাম ঠগন এ পি এছ চি উত্তীৰ্ণ পত্নীৰ নগদ টকা লৈ চানমাৰীৰ পৰা পলায়ন কৰাৰ অভিযোগ স্বামী আনিলে মহিলাগৰাকীৰ বিৰুদ্ধে মহানগৰীৰ পুনৰ কিশোৰী নিৰ্যাতনৰ ঘটনা পানী মহানগৰীত চানমাৰীত কঢ়িওৱা পানী কঢ়িওৱা গাড়ী চালকে সংঘটিত কৰিছে জঘন্য ঘটনা ঘৰত কোনো নথকা অৱস্থাত পানী খাবলৈ গৈছিল কিশোৰীগৰাকীৰ ঘৰলৈ পৰিয়ালৰ এজাহাৰৰ ভিত্তিতে গ্ৰেপ্তাৰ নম্পত ৰমেন হালৈ উৎকট গৰমে ধৰিছে ৰাজ্যবাসী বৃহস্পতিবাৰ দিনটোত গুৱাহাটী মহানগৰীৰ সৰ্বাধিক তাপমাত্ৰা 37 ডিগ্ৰী চেলচিয়াছ শনিবাৰে গুৱাহাটী তাপমাত্ৰাই স্পৰ্শ কৰিব পাৰে 39 ডিগ্ৰী চেলচিয়াছ ৰাজ্যৰ ভিন্ন প্ৰান্তত বৃদ্ধি পাব তাপমাত্ৰা প্ৰায়বোৰ ঠাইতে বাঢ়িব উৎকট গৰম আৰু আৰ্দ্ৰতা আৰু 72 ঘণ্টাৰ ভিতৰত বাঢ়িব পাৰে তাপমাত্ৰা সৰ্বোচ্চ তাপমাত্ৰা 5ৰ পৰা 7 ডিগ্ৰী চেলচিয়াছলৈ বঢ়াৰ সম্ভাৱনা আছে আসামীৰ মৃত্যুক লৈ লখিমপুৰৰ খেলমাটি থানাৰ উত্তপ্ত পৰিস্থিতি ৰাইজৰ প্ৰতিবাদে ললে হিংসাত্মক ৰূপ আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ প্ৰতিবাদকাৰী ক্ষতিসাধন কৰিলে আৰক্ষীৰ বাহন নিয়ন্ত্ৰণৰ বাবে পৰিস্থিতি আৰক্ষীয়ে কৰিলে শূন্যলৈ গুলীচালনা সাংবাদিকৰ লগতে আৰক্ষীৰ লোক আহত লখিমপুৰৰ খেলমাটি আৰক্ষী থানাত ৰহস্যজনকভাৱে আসামীৰ মৃত্যু মৃত আসামীটো লখিমপুৰ পশ্চিম চানবাৰীৰ আসাফুল আলী আসাফুলক থানালৈ মাতি পঠিয়াইছিল আৰক্ষীয়ে মোবাইল চুৰিৰ অভিযোগত থানালৈ মাতিছিল আসাফুলক লখিমপুৰৰ খেলমাটি থানাৰ এছ আই দীপাংকৰ চাংমাইক নিলম্বন বৈৰাম দেউৰী অনিল বৰা নামৰ দুজন কনিষ্টবলকো নিলম্বন খেলমাটি থানাত আসামীৰ মৃত্যুৰ পিছতে বিভাগীয় শাস্তি উত্তৰ মণ্ডলৰ ডি আই জি তাৎক্ষণিকভাৱে খেলমাটিলৈ যোৱাৰ নিৰ্দেশ লখিমপুৰৰ ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক মানৱ ডেকাৰ ঘটনা সঠিক তদন্তৰ আহ্বান কৰিলে বিধায়কজনে উত্তেজিত প্ৰতিবাদকাৰীক থানাত আক্ৰমণৰ ঘটনা নিন্দা কৰিছে ৰাইজক আইন হাতত তুলি নল'বলৈকে আহ্বান লখিমপুৰৰ ঘটনাত দুৰ্ভাগ্যজনক আখ্যা দি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কৰিছে মন্তব্য আৰক্ষীয়ে অৰাজক পৰিস্থিতি সৃষ্টি কৰাৰ অভিযোগ বিৰোধী দলপতিৰ বিজেপি চৰকাৰৰ দিনত এনে ঘটনা এতিয়া সহজলভ্য বুলি মন্তব্য কৰিছে 23 জনী অপৰাধী চক্ৰৰ সন্ধানত এন আই এৰ নাৰী মাৰণাস্ত্ৰ আৰু ড্ৰাগছ সৰবৰাহ আৰু আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ ভিন্ন অপৰাধৰ সৈতে জড়িত এটা চক্ৰ ইতিমধ্যে ত্ৰিপুৰাত জালত পৰিছে চক্ৰটোৰ মাষ্টাৰ মাইণ্ড কুখ্যাত হান্দান মিয়া সোধা পোছা চলিছে মহানগৰীৰ প্ৰবঞ্চনা বলি এগৰাকী কণ্ঠশিল্পীৰ বন্ধুত্বৰ সুযোগ লৈ টকা ধাৰে লৈ প্ৰাচুৰ্য ৰাজবংশী নামৰ যুৱকজনে ওলোটা হাৰাশাস্তি কৰাৰ অভিযোগ কণ্ঠশিল্পী শাৰদা হাজৰিকা মৰাণত নৱম শ্ৰেণী ছাত্ৰীক যৌন নিৰ্যাতন চলা ৰঙাঘৰৰ আলহী বিবাহিত লম্প ধৃত লোকজন হৈছে খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত নিগম পাচালী নিবাসী ৰজত চেলে তিনিচুকীয়া কাকোপথাৰ টগনা চাহ বাগিচাত শ্ৰমিকৰ অস্বাভাৱিক মৃত্যুৰ ঘটনা চোলাই সেৱনৰ ফলতে মৃত্যু খাবটিছিল কেইবাজনো শ্ৰমিকে টগনাকাণ্ডক লৈ তৎপৰ তিনিচুকীয়া জিলা প্ৰশাসন টগনা অঞ্চলত আবকাৰী বিভাগে তীব্ৰতৰ কৰি তুলিছে চোলাইঘাটিৰ উচ্ছেদ অভিযান টগনা চাহ বাগিচাত 24 ঘণ্টা সাজু কৰি ৰখা হৈছে ভ্ৰাম্যমান চিকিৎসা শিবিৰ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত চলিছে জেল অধীক্ষক উৎপল পৰিণীতা ৰাজ কাৰাগাৰৰ ভিতৰত থাকি দুৰ্ধৰ্ষ কুখ্যাত অপৰাধীয়ে নিয়ন্ত্ৰণ কৰিছে অপৰাধ সাম্ৰাজ্য তাৰ পৰাই নিউজ 18ৰ হাতত কাৰাগাৰ ফটোসহ চাঞ্চল্যকৰ তথ্য মহানগৰীৰ ছয়মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা হাইড্ৰলিক বাহনে মহতিয়াই নিলে 3খনকৈ বাহন দুৰ্ঘটনাত আহত কেইবাগৰাকী লোক দুৰ্ঘটনাত পতিত চিলেৰিয়ম এক্সেল ছুইফ্ট বাহন দুৰ্ঘটনাৰ পিছতে অঞ্চলটোৰ তীব্ৰ উত্তেজনা গুৱাহাটী মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা খানাপাৰা দুৰ্ঘটনাত পতিত 3খন বাহন খানাপাৰা দ্ৰুতবেগী বেলেনৰ বাহনে মহতিয়ালে কেইবাজনক ধিঙৰ আঠগা সাৰ্বজনীন বৰ নামঘৰত সভ্য সমাজক লজ্জানত কৰা ঘটনা ভাগৱত পাঠ কাৰ্যসূচীত অফলবলৈ অহা মানসিকভাৱে অসুস্থ যুৱকক আক্ৰমণ একাংশ লোকৰ
মৰাবাৰী নাবালিকাক ধৰ্ষণ কৰি হাবিত পেলাই থৈ গ'ল লম্পতে প্ৰেমৰ চলনাৰে ফুচলাই নি ধৰ্ষণ কৰে নাবালিকা পৰাকী অভিযুক্ত লম্পতো মেৰজুল ইছলাম ৰাইজে উদ্ধাৰ কৰি সংকটজনক অৱস্থাত মৰিগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় ঠিঙত অধ্যক্ষক ধন দাবী কৰি গ্ৰেপ্তাৰ হৈছে এজন যুৱক আৰক্ষীয়ে জুৰিয়াৰ পৰা গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত আশ্ৰাফুল ইছলামক মৰাবাৰী বৰঠল দলৈ গাঁৱত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ আব্দুল কুদ্দুছক দাবী কৰিছিল 4 লাখ টকা গুৱাহাটী উত্তৰ গুৱাহাটী মাজৰ ফেৰী সেৱাৰ সম্প্ৰসাৰণ পুৱা 7:30 বজাৰ পৰা নিশা 8:30 বজালৈকে প্ৰতিটো ঘাটতে বৃদ্ধি কৰা হৈছে ফেৰীৰ খেপ গুৱাহাটী মধ্যম খণ্ড ঘাটত 34টালৈ বৃদ্ধি খেপ আৰু গুৱাহাটী ৰজাদুৱাৰ ঘাটৰ মাজত 42টাকৈ বৃদ্ধি হাজত কাৰ্টনে কাৰ্টনে অবৈধ বিলাতী সুৰা জব্দ কৰা হৈছে হাজো অভয়পুৰীত আৰক্ষীৰ অভিযান অভয়পুৰী হৰেণ কলিতা নামৰ লোকজনে বিক্ৰীৰ বাবে নিজৰ ঘৰত মজুত ৰাখিছিল নানা সৰবৰাহকাৰী কবলৰ জুৰিয়া মহিলা জুৰিয়াৰ কছাৰী গাঁৱৰ আব্দুল বাৰেক নামৰ লোকজনে মহিলাগৰাকী বহিৰাষ্ট্ৰ বিক্ৰী কৰাৰ অভিযোগ ভুক্তভোগী মহিলাৰ সৈতে পৰিয়ালে যোগাযোগ কৰাৰ পিছতে পোহৰ লৈ আহিছে তথ্য বৰেণী পানী যোগান আঁচনি ৰূপায়ণত 50 কোটি টকাৰ কেলেংকাৰী তদন্ত বিচাৰি উচ্চ ন্যায়ালয়ত পি আই এল দাখিল কৰিছে আৰ টি আই কৰ্মীয়ে তামোলপুৰ জিলা গোৰেশ্বৰ কল বালাবাৰীত পি এম জি এছ ৱাইৰ পথ নিৰ্মাণৰ ঠিকাদাৰৰ ব্যাপক দুৰ্নীতি আহিছে পোহৰলৈ শিল ব্যৱহাৰ নকৰাকৈ নিৰ্মাণ কৰা হৈছে পথছোৱা নিৰীক্ষণ কৰিবলৈ যোৱা লোক নিৰ্মাণ বিভাগৰ বিষয়াৰ সন্মুখতে ধৰা পৰিল ঠিকাদাৰৰ এনে কাণ্ড দীৰ্ঘদিনৰ পিছত কাজিৰঙা 37 ডিচেম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ সক্ৰিয় হৈছে চেন্সৰ কেমেৰা 40 কিলোমিটাৰৰ অধিক গতিবেগত বাহন চলোৱা চালকক নাকি লগাবলৈ সষ্টম হৈছে বন বিভাগ দিল্লীত মুমুখ অৱস্থাত উদ্ধাৰ অসমৰ সন্ধানহীন এগৰাকী মহিলা এমাহ পূৰ্বে ঢেকীয়াজুলিৰ কঠলু ডুবৰ পৰা সন্ধানহীন হৈছিল 5টি সন্তানৰ মাতৃ মহিলাগৰাকী নাৰী সৰবৰাহকাৰী চক্ৰৰ মহিলাগৰাকী কবলত পৰা বুলি সন্দেহ কৰা হৈছে কৰিমগঞ্জৰ বদৰপুৰ ঘাট এলেকাত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰে মহতিয়ালে অটো দুৰ্ঘটনাত তিতাতে নিহত অটোখনৰ আৰোহী এগৰাকী 60 বছৰীয়া বৃদ্ধ ৰহাৰ শিলভেটাৰ কপিলী নদীত মৃতদেহ উদ্ধাৰ কৰাক লৈ চাঞ্চল্য লোকজন ৰহাৰ দীঘলীয়াটিৰ শফিকুল হক বুলি চিনাক্ত বৰপেটা ৰোডত চোৰৰ উপদ্ৰৱ লক খুলিব নোৱাৰি চোৰে দাঙি লৈ গ'ল বাজাজ পালচাৰ 150 বাইকখন বৰপেটা ৰোডৰ উত্তৰ আঠিয়াবাৰী মদিনা মছজিদৰ কাষত সংঘটিত এই ঘটনা সমগ্ৰ ঘটনা বন্দী কৰিছে চিচিটিভি গুৱাহাটী মহানগৰীত দেখা দিছে জলসংকটে গুৱাহাটীৰ বিভিন্ন স্থানত এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰীবাসীয়ে বঙাইগাঁও আৰক্ষীৰ জালত 2 আই পি এল জোৱাৰী বঙাইগাঁৱৰ চাপাৰাকাটাত আৰক্ষীৰ অভিযান ধৃত জোৱাৰী 2টা দেৱপ্ৰসাদ শৰ্মা আৰু শংকৰ দত্ত ধৃত জোৱাৰীৰ পৰা নগদ ধন লগতে আন কিছু তথ্য পাতি সংগ্ৰহ খেত্ৰীত চোৰাং গৰুৰ সৈতে আৰক্ষীৰ জালত পৰিছে 4টা সৰবৰাহকাৰী মেঘালয় সীমান্তৱৰ্তী খাচী জয়ন্তীয়া পাহাৰত আৰক্ষীৰ অভিযান মেঘালয়লৈ সৰবৰাহৰ সময়তে আৰক্ষীয়ে জব্দ কৰিছে 8টাকৈ চোৰাং গৰু হোজাইত ধন বিচাৰি যুৱকক হাৰাশাস্তি হুটখোৰোৱা হুটখোৰৰ নিৰ্যাতনত আদালতত দ্বাৰস্থ ভুক্তভোগী যুৱক হোজাই জিলাৰ আমবাৰী ফৰেষ্ট গাঁৱত এই ঘটনা বাক্সাৰ দহ কাউনিয়া বিজেপি কৰ্মী বনমালী বৰ্মনৰ মৃত্যুৰ ঘটনা 3জনক গ্ৰেপ্তাৰ কৰিছে ধৃতকেইজন হৰেণ হালৈ অজয় দাস আৰু নিকু পাঠক হাতছিঙিমাৰীৰ ব্ৰহ্মপুত্ৰ নিখোজ হৈছে এজন শিশুৰ ছাত্ৰ সন্ধানহীন ছাত্ৰজন হুকচৰৰ তেতিয়াপৰাৰ গাঁওখনৰ ছাকিৰুল ইছলাম বৰ বালুত গা ধুবলৈ গৈ নদীত নামিছিল ঘটনাস্থলীত এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ উদ্ধাৰ অভিযান পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ অসমৰ বিজেপি নেতা ৰঘুতন নিৰ্বাচনী প্ৰচাৰ চলাই থাকোঁতে বাহৰ সাকু ভাঙি তলত পৰিল অসম বিধানসভাৰ উপাধ্যক্ষ ডাঃ নোমল মণি নলবাৰীৰ মুকালমুৱাৰ বদনী আখিয়াত নিচাযুক্ত টেবলেটৰ সৈতে জালত পৰিছে সৰবৰাহকাৰী দুটা সৰবৰাহকাৰীটো আইনুল হক এখন টেম্পো বাহনেৰে সৰবৰাহ কৰিছে ৰঙিয়াত এপছৰ উত্তাল প্ৰতিবাদ গোৱালপাৰা দুধনৈ জঘন্য কাণ্ড ধৰ্ষণৰ ঘটনা আৰু হত্যাকাণ্ডৰ প্ৰতিবাদ কৰিছে ভুক্তভোগী পৰিয়ালক চৰকাৰী ক্ষতিপূৰণ দিবলৈ দাবী তুলিছে প্ৰতিবাদকাৰীসকলে ডিগবৰ পাৱৈ চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধান আৰু বাগিচাখনত বহিৰাগত লোকক নিযুক্তিৰ বিৰুদ্ধে প্ৰতিবাদ আচাৰ নেতৃত্বত উলা আহিল শ শ চাহ শ্ৰমিক গুৱাহাটীলৈ আহি নিখোজ হৈছে চামগুৰিৰ যুৱক এজন নিখোজ যুৱকজন চামগুৰিৰ বৰপেটী বৰঙাতলীৰ জুন দাস 3 দিনে নিজ কৰ্মস্থানৰ পৰা নিয়োগ দেখুৱাইছে যুৱকজন বি এছ এনে সন্ধানহীন হৈ আছে হোজাৰ মোৰাঝাৰৰ এজন ব্যৱসায়ী সন্ধানহীন ব্যৱসায়ীজন আমিৰ মাষ্টাৰ চিকিৎসাৰ বাবে শ্বিলঙলৈ গৈছিল ব্যৱসায়ীজন মোৰাঝাৰ আৰক্ষী থানাত এজাহাৰ দাখিল হাজো বৰুৱাবাৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে মৃতদেহটো ৰাইজৰ খবৰৰ ভিত্তিতে ঘটনাস্থলীত উপস্থিত হয় হাজো আৰক্ষী লোটাছ টি শুকান ফলৰ মিঠাই তথা পদুম ফুলৰ ঠাৰিৰ চিপছ প্ৰস্তুত কৰি বজাৰত বিক্ৰী কৰি আহিছে মহিলা উদ্যোগীগৰাকীয়ে 2021 চনত থলুৱা সামগ্ৰীৰে ব্যৱসায় আৰম্ভ কৰা হিজাম ৰঞ্জনাই নিজে স্বাৱলম্বী হোৱাৰ লগতে আনকো দিছে কৰ্মসংস্থাপন উদ্যান শস্য বিভাগৰ সহযোগত ৰঞ্জনাৰ থলুৱা সামগ্ৰীয়ে
উত্তর পূবর লগতে দখল করেছে দিল্লির বজার নিজর সৃষ্টিশীল মনেরে পদুম ফুলর ঠারিরে বিভিন্ন সামগ্রী তৈয়ার করে হিজাম রঞ্জনায় আন বহুতকে দেখাইছে আদর্শ মণিপুরের প্রা এহেনথেম বিসর্জিত রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট ইসরোর একটা অভিলাষী প্রকল্প সফল হয়েছে কিন্তু এইবার যে খবর আপনার লিছো সেয়া চন্দ্রর বা চন্দ্রযানর নহয় সেয়া হয়েছে রঙা গ্রহ মঙ্গলর আর মঙ্গলযানের কথা যদি আপনি জানে তেনহলে প্রথমে খবরটা দি থাকুন যে ইসরোয়ে মঙ্গলযান দ্বিতীয়লৈ সাজু হয়েছে আর এইবার এইখন মঙ্গলযান এই যানখন মঙ্গলর বুকুত অবতরণ করাবলৈকেও সাজু হয়েছে ভারত অর্থাৎ ইসরো নমস্কার স্বাগতম জানাইছো আমার ডিজিটাল লাইভলৈ মই গীতাশ্রী আর কিছু মঙ্গল গ্রহ আর মঙ্গল গ্রহক লৈ ইসরোর কিছু অভিলাষী পরিকল্পনা কিছু প্রকল্প আর প্ল্যানিংৰ কথা আপনার লৈ আহিছো আর প্রথমে কম যে এই গোটেইখিনি আসলতে সবিস্তারে ইসরোয় জনাইছে শেহতীয়াক ন্যাশনাল টেকনোলজি ডের দিনা তেওঁলোকে জনালে যে এইবার যে মঙ্গলযান দ্বিতীয়ক লৈ ইসরোর বা ভারতের যে পরিকল্পনা সেয়া কিমান ডাঙর এইবার যে পরিকল্পনা সেয়া এই ধরনের হব যে রোভার থাকিব স্পেস ক্রাফ্টখনত এটা রোভার থাকিব যে রোভার মঙ্গলর বুকুত অবতরণ করিব কিছু দূর হয়তো যাবগৈ লগতে থাকিব এখন বিশেষ ক্রেন সেই ক্রেনের জড়িয়ে এই রোভারটো অবতরণ করা হব বা মঙ্গলর বুকুত রোভারখন চলিব পরাকৈ তেনেকৈ ব্যবস্থা করে দিয়া হব আর ইয়ার উপরও ইসরো এখন হেলিকপ্টার সাজু করেছে এখন হেলিকপ্টার যিয়ে মঙ্গল গ্রহর গোটেই বায়ুমণ্ডলত কি কি আছে বায়ুমণ্ডল কেনেকুয়া খুব থিন এটমস্ফিয়ার খুব পাতল তরপ বলে কোয়া হয় মঙ্গলর সেই এটমস্ফিয়ারটা কেনেকুয়া বায়ুমণ্ডল কেনেকুয়া সেইখিনি জানিব বুঝিবলৈ চেষ্টা করিব সেই হেলিকপ্টারখনে আর গোটেইখিনি পরিকল্পনা আরম্ভ হয়ে গেছে পরিকল্পনা চলি আছে আর এতিয়া এধাপ এধাপ কৈ আগুয়াই ইসরোয় লাহে লাহে কথাবোৰ মুকলি করেছে যে পরবর্তী গগনযানর আছে প্রজেক্ট কিন্তু চন্দ্রযানর প্রজেক্ট সফলতার পিছত গগনযানে যিমান ধরনের চর্চা লাভ করেছে মঙ্গলযান প্রথমখন আমি ইতিমধ্যে সফলতা তাত আমি দেখিছো এম ও এম করেছিলে তাত নাম আছিলে মার্স অরবিটার মিশন বা মঙ্গলযান আর এতিয়া মঙ্গলযান দ্বিতীয়ক লৈ ইসরোর এই কিছু পরিকল্পনা বহুদূর আগবাড়ি গেছে আর সকল ঠিকে থাকে থাকিলে আর হয়তো কথা আগবাই লৈ যাব আর অচিরে হয়তো এই প্রজেক্ট অর্থাৎ সেই স্পেস ক্রাফ্টখন উৎক্ষেপণের বাবে হয়তো সাজু হয়ে যাব যদিও বা দিন বার তেনে নির্ধারণ করে দিয়া নাই বা কই দিয়া নাই কিন্তু এধাপ এধাপ কই আগুয়াই ইসরোয় এতিয়া লাহে কই সাজু হয়েছে আর যদি ইসরো সফল হয়ে যায় মঙ্গলর বক্ষত সেই যানখন নমুয়াবলৈ তেনেহলে আমেরিকা আর চাইনার পিছতে ইউএস আর চাইনার পিছতে সমগ্র বিশ্বর তৃতীয়খন দেশ হয়ে পড়ব ভারত যিয়ে মঙ্গলর বুকুত যদি সফল হয় এই মিশন মঙ্গলযান দ্বিতীয়র কথা কইছো তেনেহলে মঙ্গলর বুকত অবতরণ করবলৈ সক্ষম হব প্রথমখন যে মঙ্গলযান সেয়া উৎক্ষেপণ করা হয়েছিল 2013 চনের সেপ্টেম্বরত উৎক্ষেপণ করা হয়েছিল ক্ষমা করব নভেম্বরত উৎক্ষেপণ করা হয়েছিল আর তারপিছত সেয়া 2014 সেপ্টেম্বরত সেই মঙ্গলযানখন গৈ পাইছিলে মার্সর কক্ষপথত আর কক্ষপথর পৰা বিভিন্ন ধরনের ইনস্ট্রুমেন্ট লৈ সাইন্টিফিক পেলোড আছিলে সেই প্রোবটোত আর সেই পেলোডে বহুখিনি তথ্যপাতি আহরণ করে প্রেরণ করেছিল সেয়া কোয়া হয়েছিল যে মার্স অরবিটার মিশন মম আছিলে নামটো মঙ্গলযান আর সেই মঙ্গলযানখনে বহুখিনি তেনেকুৱা ধরনের তথ্যপাতি যুগুত করেছিল আমার ইসরো বিজ্ঞানীলৈ প্রেরণ করেছিল আর অবশ্যই এটা সময়ত 2022ত সম্ভবত মূল যদি ভুল হওয়া নাই 2022ত সেই মঙ্গলযানখনের যি গ্রাউন্ড কানেকশনস বা যি যোগাযোগ সেয়া ইসরোর সহ ব্যাহত হয়ে পড়েছিল আর তারপর ডেট ঘোষণা করা হয়েছিল মঙ্গলযান সেয়া প্রথমখনের কিন্তু প্রথমখন আর ভারত সেই মিশনটোর সহ প্রথমখন দেশ হয়ে পড়েছিল যিয়ে কেবল মঙ্গললৈকে আসলতে এফালে তো সাবলে গেলে খুব কেখনমান দেশে মঙ্গললৈকে এইম করবলৈ পাৰিছে লক্ষ্য মঙ্গল গ্রহ রঙা গ্রহ মঙ্গল যত বহু কথা কোৱা হয় যে মঙ্গলত এটা সময়ত হয়তো জীবন আছিলে এটা সময়ত হয়তো তাত প্রাণী আছিলে হয়তো কোনো তাত একেবারে সূক্ষ্ম হয়তো জীবনের তাত কিবা থাকিবও পাৰে নদী আছিলে বুলি কোৱা হয় মঙ্গলর পাহাড় পর্বতবোৰ বহু সময়ত আমি বাতৰি পাই থাকো বা আপুনিও হয়তো কৰবাত আপোনাৰো চকুত পৰিছে সোশ্যাল মিডিয়াৰ যুগ এতিয়া বহু খবর আসলতে আহে নাসার পার্সিভিয়ারেন্স রোভারের কথা সেই রোভারটোয়ে কিমান ধরনের তথ্য পাতি নাসালৈ প্রেরণ কৰিছে সেইবোৰ কথা বতৰা মাজে সময় ওলাই থাকে বাতৰি সংবাদ শিৰোনাম
যোৰহাটৰ বেংক মেনেজাৰৰ অবৈধ বেহা গ্ৰাহকৰ অগোচৰে গোপনে তেওঁলোকৰ একাউণ্টৰ পৰা লাখ লাখ টকা নিজৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰি শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰাৰ গুৰুতৰ অভিযোগ যোৰহাটৰ গৃহ ঋণ প্ৰদানৰ নামত ভয়ংকৰ জালিয়াতি চৰকাৰী প্ৰতিষ্ঠানৰ চিল চহী জাল কৰি গ্ৰাহকক গৃহ ঋণ প্ৰদানৰ গুৰুতৰ অভিযোগ এল আই চিৰ দৰে বিত্তীয় প্ৰতিষ্ঠানৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে উত্থাপন গুৰুতৰ অভিযোগ যোৰহাট উন্নয়ন প্ৰাধিকৰণৰ সভাপতিৰ চহী চিল জালিয়াতি কৰি আৰক্ষীৰ জালত পৰিছে এজন কাৰাগাৰৰ কাণ্ডৰ জোকাৰিছে গোলাঘাট কাৰাগাৰৰ আলহী হবলগীয়া হৈছে খোদ কাৰাগাৰৰে অধীক্ষক অধীক্ষক হিতেশ চৌধুৰীৰ বিৰুদ্ধে মহিলা চিকিৎসকক যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ লোহাৰ চাপৰমুখত ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ চাপৰমুখ গাঁও পঞ্চায়তৰ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ গোৱালপাৰাত হঠাৎ আলু পিঁয়াজৰ মূল্য বৃদ্ধি খুচুৰা বজাৰৰ প্ৰতি কিলো পিঁয়াজৰ দাম 35-40 টকালৈ বৃদ্ধি 30 টকাত বিক্ৰী হৈছে প্ৰতি কিলো আলু উদালগুৰি দুই নম্বৰ কচু বেল ভুটীয়া চাং হাতীগৰাকী অঞ্চলত নিশা হলে হাতীৰ উপদ্ৰৱ বৃদ্ধি হয় বুধবাৰে নিশা সঞ্জয় বৰ নামৰ লোকজনৰ প্ৰায় আঢ়ৈ বিঘা মাটিৰ ৰঙালাও খেতি তহিলং কৰিছে পুৱা গোলাঘাটৰ পাচলি বজাৰৰ মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য মৃতদেহটো গোপাল ছেত্ৰী নামৰ এজন লোকৰ মৃত গোপাল ছেত্ৰীৰ পেচাব ৰং মিস্ত্ৰী আছিল বুধবাৰে দিনৰ 11:00 বজাৰ ঘৰৰ পৰা ওলাই আহিছিল কাৰ্বি আংলঙত বিগত এটা মাহে নাটনি হৈ আছে যক্ষ্মা ৰোগৰ জীৱনদায়িনী ঔষধবিধৰ আৰু ৰাজ্যৰ স্বাস্থ্য বিভাগে অৰ্ধ লক্ষাধিক যক্ষ্মা ৰোগীক যোগানেই ধৰিব পৰা নাই বিনামূলীয়া এই ঔষধৰ নাটনিয়ে যক্ষ্মা ৰোগীৰ জীৱনলৈ কঢ়িয়াইছে ভাবুকি লাহোৱালত বনৰীয়া মহৰ আক্ৰমণত আহত হৈছে দুজন লোক লাহোৱালৰ এক নম্বৰ চিৰিংহোলা গাঁৱত বনৰীয়া মহৰ আতংক আহত লোক দুজন কমলা মিঞ্চ আৰু ঝাঁচী প্ৰিয়া মিঞ্চ দক্ষিণ হালমৰা টাকিমাৰীত অভিযানকাৰী আৰক্ষীলৈ গুলীচালনা কৰিছে চোৰাং গৰু ব্যৱসায়ীয়ে কুখ্যাত গৌ মাফিয়াৰ আক্ৰমণত আহত হৈছে এজন আৰক্ষী কনিষ্টবল গৌ মাফিয়াৰ পৰা ৰক্ষা পাবলৈ আৰক্ষী শূন্যলৈ গুলী চলায় একজনৰ পৰা বটলি ফেক্টৰী বন্ধ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ বিশ্বনাথ জিলা বটলি ফেক্টৰী সন্থাৰ শংকিত লাখ লাখ ক্ষুদ্ৰ চাহ খেতিয়ক বিশ্বনাথ জিলাতো প্ৰায় 30,000 ক্ষুদ্ৰ চাহ খেতিয়কৰ মাজত এক হাহাকাৰ পৰিস্থিতি অশোক শৰ্মা উভতি ধৰিলে ৰঞ্জীৱ শৰ্মাই অশোক শৰ্মাক উভতি ধৰিছে আঁচনি কটা যোৱা 10 মানুহৰ নাম কবলৈ অশোক শৰ্মাক প্ৰত্যাহ্বান বিজেপি নেতাজনৰ কাৰোবাৰ উচতনিতহে অশোক শৰ্মাই এনে মন্তব্য কৰা বুলি ক'লে ৰাজেন গুহাৰ সন্দৰ্ভতো প্ৰতিক্ৰিয়া ৰঞ্জীৱ শৰ্মাই কেন্দ্ৰীয় নেতৃত্বক ৰাজেন গুহাৰ মন্তব্য সন্দৰ্ভত অৱগত কৰিছে ৰাজ্যিক নেতৃত্বই বৃহস্পতিবাৰে ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সামৰণি বিয়লি 5 বজাৰ লগে লগে নিৰ্বাচনী প্ৰচাৰ সামৰণি শনিবাৰে দেশৰ 6 ৰাজ্য আৰু 2 কেন্দ্ৰীয়শাসিত অঞ্চলৰ 58 সমষ্টিত হ'ব ভোটযুদ্ধ 899 প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ পঞ্জাৱত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী সভা পাটিয়ালাৰ পঠানখত নিৰ্বাচনী ৰেলী বৈ ৰাজ্যত অসমৰ মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে ওড়িশাৰ মুখ্যমন্ত্ৰীগৰাকীৰ 4খনকৈ নিৰ্বাচনী সভা দেওগড় বৰবিল চৰদাৰ আৰু বৰম্পা সমষ্টিত সভা সন্মিলিত বিৰোধী কটাক্ষ বিজেপি বিধায়ক মানৱ ডেকাৰ বৈঠক অনুষ্ঠিত কৰি বিৰোধীয়ে হোটেল আৰু ৰিজৰ্টৰ প্ৰচাৰ আৰু প্ৰসাৰহে কৰা বুলি কটাক্ষ কৰিছে দুষ্কৃতিকাৰী আক্ৰমণত বিজেপি কৰ্মীৰ মৃত্যুক লৈ পশ্চিমবংগৰ নন্দীগ্ৰামত অব্যাহত আছে চেপা উত্তেজনা ঘটনাৰ প্ৰতিবাদত বিজেপি কৰ্মীসকলে অৱৰোধ কৰিলে ৰাজপথ বেংগালুৰু চহৰত বোমাতংক দ্য অটেৰাকে ধৰি কেইবাখনো 3খনকৈ হোটেলত বোমাতংক হোটেল কৰ্তৃপক্ষক ভাবুকি ভৰা মেইল প্ৰেৰণ কৰাৰ পিছতে হাহাকাৰ মুম্বাইত 50 লাখ টকাৰ চোৰাং সোণ হল জব্দ কৰা সোণৰ ওজন প্ৰায় 11 কিলোগ্ৰামতকৈও অধিক দুজন লোকে এডুবাইৰ পৰা চেণ্ট্ৰি পেডৰ ভিতৰত লুকুৱাই আনিছিলে সৰবৰাহ কৰিছিলে সোণখিনি পুণে পৰ্চে কাণ্ডৰ নতুন মূল নাবালক অভিযুক্তৰ জামিন বাতিল কৰিলে 5 জুনলৈকে এতিয়া অভিযুক্ত 5 জুনলৈকে নাবালক থাকিব লাগিব শিশু নিৰীক্ষণ গৃহ ত্ৰিপুৰাত আৰ এছ এছৰ মুৰববী মোহন ভাগৱত 5 দিনীয়া কাৰ্যসূচীৰে ত্ৰিপুৰাত উপস্থিত হৈছে আৰ এছ এছ প্ৰধানগৰাকী আগৰতলা ড্ৰাগছ বিৰোধী অভিযানত নিচাজাতীয় টেবলেটৰ লগতে জব্দ এটা পিষ্টল আৰু বাংলাদেশী মুদ্ৰা মতিনগৰ স্কুল পাৰা অঞ্চলত সুন্দৰ আলী নামৰ এজন লোকৰ ঘৰত চলিছিল অভিযান বাক্সাত দুগ্ধ আৰু সেউজ বিপ্লৱ একেলগে হিতাচকলা দুগ্ধ ফাৰ্মৰ আৰ্হিত বাক্সা জিলাত আৰম্ভ হৈছে এখন দুগ্ধ ফাৰ্ম ফাৰ্মখনত সংস্থাপন লাভ কৰিছে জিলাখনৰ প্ৰায় 1.5 শতাধিক নিবনুৱা যুৱকে কলিয়াবৰ বাগৰি গাঁৱৰ এটা অসহায় পৰিয়াললৈ সহায়ৰ হাত আগবঢ়াইছে শহীদাবান লোকে দেউৰুখা পজাত আইতাকৰ সৈতে দুৰ্বিহ জীৱন যাপন কৰি দুটি কণমানি নাতিনীৰ কাহিনী পোহৰলৈ আনিছিল News18 অসম নৰ্থইষ্টে পখিলা খেদা বয়সতে আক্ৰান্ত হৈছে জটিল ৰোগত অচিন ৰোগত মেৰাপানী জিতপুৰৰ 11 বছৰীয়া শ্যামন্তিকা আক্ৰান্ত বৰ্তমান ডিব্ৰুগড় আদিত্য চিকিৎসাধীন হৈ আছে একমাত্ৰ কন্যাৰ চিকিৎসা ব্যয়ত লৈ দিশহাৰা হৈ পৰিছে পৰিয়ালটো পুত্ৰৰ চিকিৎসা ব্যয় বহন কৰিব নোৱাৰি হাহাকাৰ এটা দৰিদ্ৰ পৰিয়ালৰ মাজত হায়দৰাবাদৰ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈছে শিৱসাগৰ নিমাৰজানৰ মানৱ প্ৰতিম চেতিয়া নামৰ যুৱকজন বজালে কেন্দ্ৰগুৰি জুবিনৰ সংগীতানুষ্ঠান ইউনাইটেড ক্লাবৰ 27 সংখ্যক ইউনাইটেড সন্ধিয়া শীৰ্ষক অনুষ্ঠানত গীত পৰিৱেশন জুবিন কাকৰ পৰিধানৰ খেতিৰে স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে ধেমাজিৰ এডাল উদ্যমী যুৱকে এৰাঢল বৰগাঁৱৰ পথাৰত পকিবলৈ ধৰিছে ফক্সটেল মিলেট মংগলৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা বান্দিয়া গাঁও পঞ্চায়তৰ পৰা গা ধোৱা ঘাটলৈকে পথ চোৱা পুখুৰী সদৃশ পৰিৱেশ হৈছে ঠায়ে ঠায়ে স্বাৱলম্বনৰ বাট দেখুৱাইছে ত্ৰিদীপ গগৈয়ে কৃষি কৰ্মৰে উজলিছে তিংখাং সমষ্টিৰ নলনী
কপহুয়ার কণ্ঠশিল্পী ত্রিদীপ গগৈ স্থায়ী মহকুমা কৃষি বিষয়া অবিহনে চলিছে গহপুর প্রায় দুবছরে নাই স্থায়ী মহকুমা কৃষি বিষয়া যার ফলত গহপুরত মহকুমার কৃষিজীবী রাইজে বিভিন্ন সমস্যার সম্মুখীন হয়েছে জলসংকটৰ পৰা মুক্ত পাব কোকৰাঝাৰ জিলাৰ উত্তৰাঞ্চলৰ লোকসকলে গৌজনপুৰী আৰু ধৰমপুৰত গভীৰ নলী নাদৰ বৰিং সম্পন্ন হৈছে কামলপুৰৰ বিনন্দীয় প্ৰকৃতিৰ দৃষ্টি হৰণ কৰিছে পথচাৰীসকলৰ পুলিচে কৃষ্ণচূড়া হালধীয়া সোণাৰু বেগুনীয়া এজাৰিকে লগে ৰঙিয়াত চেংগেল অভিযান অসম ৰাজ্যিক সমিতিৰ গাঁওবুঢ়া বদলাওক গাঁও বচাওক শীৰ্ষক এক অভিযান কাকোপথাৰ টঙনা চাহ বাগিচা মৃত্যুৰ কিৰিলি কলেৰা ডায়েৰিয়া সদৃশ ৰোগত আক্ৰান্ত হৈ এসপ্তাহতে আক্ৰান্ত বহুকেইগৰাকী লোকৰ মৃত্যু ঘটিছেনে ৰোগত মৃত্যু সাপতিছে সাতগৰাকীকৈ লোকে এটা সপ্তাহৰ ভিতৰতে শিক্ষক অবিহনে চলি আছে অসমৰ এখন বিদ্যালয় বাগিচা অঞ্চলৰ বিদ্যালয়ৰ শিক্ষকৰ সলনি চকীদাৰেই ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰি আহিছে শালি খেতি কঠীয়া সিঁচাৰ ভৰপকিখিনি সময়ত পথাৰত পানী নাই বৰষুণৰ অভাৱত গহপুৰৰ কৃষকে কঠীয়া সিঁচিব পৰা নাই গহপুৰৰ বাকৰি দলং ইটাটুপি পানীৰ বাবে হাহাকাৰ নুমলীগড়ৰ মৰঙী টুকুৰা চৰায়ে এতিয়া বাঁহ মূৰে পথচাৰীৰ দৃষ্টি আকৰ্ষণ কৰিছে ঢলা কছাৰী গাঁও দেখিবলৈ পোৱা গৈছে নান্দনিক দৃশ্য কৃষিকৰ্মৰ প্ৰতি আগ্ৰহী এগৰাকী মহিলা চৰ্চালৈ আহিছে তেজপুৰৰ পৰুৱা কৃষ্ণা বৰমুদয় পৰম্পৰাগত কৃষি পদ্ধতিৰ বিপৰীতে হাইড্ৰপনিক্স টেকনলজি ব্যৱহাৰ কৰি পৰীক্ষামূলকভাৱে ফাৰ্ম এখন গঢ়ি তুলিছে তেজপুৰত ভাওনা প্ৰদৰ্শন বনীয়া সমাজৰ দ্বাৰা আয়োজিত ভাওনাত প্ৰদৰ্শিত হ'ল সপোনীৰ প্ৰতিশোধ শীৰ্ষক নাটকত সুদীৰ্ঘ 31 বছৰৰ পিছত মহামিলন ঘটিল এটা পৰিয়ালৰ এটা দুৰ্ঘটনাৰ বাবে মিলন ঘটিল পিতা পুত্ৰ আৰু কন্যাৰ ধৰ্মনগৰ মহকুমাৰ দক্ষিণ হাৰুৱাৰ জ্যোতিবন বৌদ্ধ বিহাৰত বৌদ্ধ পূৰ্ণিমাৰ কাৰ্যসূচী বৌদ্ধ বিহাৰত প্ৰাৰ্থনাৰ বাবে গোট খালে ভিন্ন প্ৰান্তৰ বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলে বৌদ্ধ পূৰ্ণিমা উপলক্ষে বটদৰৱা থানত তুদুলি মুদুলি পৰিৱেশ 367 বছৰীয়া ঐতিহ্যময় পৰম্পৰাৰে সত্ৰত উদযাপন কৰা হ'ল বৌদ্ধ পূৰ্ণিমা আৰু বটদৰৱা থানৰ নৰৱা সত্ৰ পালনা অৰুণাচল প্ৰদেশৰ বুদ্ধ পূৰ্ণিমা উদযাপন ৰাজ্যখনৰ টাৱাং দিৰাং আৰু বমটিলাত অতি উলহ মালহেৰে উদযাপন কৰা হৈছে বুদ্ধ পূৰ্ণিমা শিৱসাগৰত বুদ্ধ জয়ন্তী উদযাপন কৰা হৈছে শিৱসাগৰ বৰপুখুৰী পাৰত উপস্থিত বুদ্ধ বিহাৰৰ পৰিচালনা সমিতিৰ উদ্যোগত দিনজোৰা কাৰ্যসূচী উত্তৰ গুৱাহাটীত বুদ্ধ জয়ন্তী উদযাপন কৰা হৈছে আৰু উত্তৰ গুৱাহাটীৰ জয়গুৰু ভূটান ৰাজ পৰিয়ালৰ বৌদ্ধ বিহাৰত উদযাপন কৰা হৈছে বুদ্ধ জয়ন্তী তিনিচুকীয়াৰ এজন উদ্ভাৱকে নিৰ্মাণ কৰি উলিয়াইছে এখন হিতাপ নিয়ন্ত্ৰিত বিচনা বিশেষভাৱে নিৰ্মাণ কৰা এখন বিচনা পানী তোলাৰ সুৰেণ বৰুৱাই তৈয়াৰ কৰি উলিয়াইছে শিৱসাগৰ ডিমৰ এজন 25 বছৰীয়া যুৱক আৰু সাঁতোৰবিদে আয়াৰলেণ্ডৰ সাঁতোৰ দলৰ পাৰদৰ্শিতা মূল্যায়ন আৰু প্ৰশিক্ষণৰ দায়িত্ব লাভ কৰিছে ক্ৰীড়াৰে উজ্বলিছে নলবাৰীৰ টিহুৰ প্ৰতিভা দাস আৰু ঘৰৰ কামৰ সমান্তৰালকৈ মহিলাগৰাকীয়ে অব্যাহত ৰাখিছে খেলৰ অনুশীলন ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত মহিলাগৰাকীয়ে 65 বছৰ অনুৰ্ধ ইণ্ডিভিজুৱেল পুংছে শাখাত পুনৰ পদক বুটলি আনিছে স্বগৃহত আহি উপস্থিত হৈছে ৰোগালী বৰুৱা ইতিমধ্যে ভিয়েটনামত অনুষ্ঠিত এছিয়ান টাইকোৱাণ্ডো চেম্পিয়নশ্বিপত মহিলাৰ 79 কেজি শাখাত ব্ৰঞ্জৰ পদক আজুৰিছে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ